আজিৰ লাঞ্চত কি বনালোঁ চাওঁ হওক। এয়া ভাত লৈছোঁ, অলপ ভোট জলকীয়াৰ আচাৰ লৈছোঁ, তাৰপিছত এয়া মাছ বনাইছোঁ লাও আৰু বিলাহী দি। ঘৰতে হৈছিলে, আমাৰ ইয়াত মাছ অসমৰ দৰে পোৱা নাযায়, কেতিয়াবা খুব মিছ কৰোঁ অসমৰ মাছবোৰ। তাৰপিছত এয়া ৰঙলাৰ ফুল বনাইছোঁ দুটা হাঁহৰ কণী দি। মোৰ ৰঙলা ফুলো ঘৰত বহুত হৈছে, পকৰি খাই খাই আমনি লাগিছে কাৰণে এনেকৈ বনাইছোঁ। তাৰপিছত এয়া দাংবডি ভাজি, যাক আপোনালোক বহুতে লেচেৰা মাহ বুলি কয়। তাৰপিছত এইটো হৈছে ঘৰতে হোৱা বেঙেনা পুৰি পেলাই জ্বলাকৈ পিটিকা বনাইছোঁ। এয়া দেখিছেনে, অকণমান ভোট জলকীয়া কাটি কাটি দিছোঁ। তাৰপিছত আৰু লৈছোঁ এটুকুৰা মাছ ফ্ৰাই। আপোনালোকৰ বাৰীৰ থালিখন দেখি লোভ লাগিছেনে, ইমান যে ধুনীয়া হৈছে নহয়নে? যদি আপোনালোকে থালিখন ভাল পালে তেনেহ'লে আপোনালোকে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব দেই।